অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্রাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ, আসামগুৰুলৈ স্বাগতম জনাইছোঁ। অতি সুখবৰ, বেংকত পুনৰ বহুতো পদ মুকলি হৈছে। তো ইয়াতে বয়সৰ সময়সীমা 18-40 বছৰলৈ পাৰিব আৰু অসমৰ সকলো ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰে আৰু অনলাইন যোগে এপ্লাই কৰিব লাগিব। আৰু আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাওক। তো আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চালে সম্পূৰ্ণ আবেদন প্ৰক্ৰিয়াটো গোটেইখিনি বুজি পাব। চাওক, এইটো আহিছে ষ্টেট বেংক অফ ইণ্ডিয়াৰ ফালৰ পৰা। তো এইখন হৈছে অফিচিয়েল এডভাৰটাইজমেণ্ট। তো ইয়াতে খালী হোৱা যিটো পষ্টৰ নাম হৈছে প্ৰবেচনাৰী অফিচাৰৰ পষ্ট খালী হৈছে। তো চাওক, যিটো আমি পিঅ' বুলিও ক'ব পাৰোঁ। চাওক ইয়াতে চাওক, এপ্লাই আৰম্ভ হৈছে 22 ছেপ্টেম্বৰৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু লাষ্ট ডেটটো ৰাখিছে 12 অক্টোবৰ 2022। তো 12 অক্টোবৰ 2022লৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। এপ্লিকেশ্যন ফিজ জমা দিব লাগিব। এপ্লিকেশ্যন ফিজ দিয়া শেষ ডেট হৈছে 12 অক্টোবৰ। তো এপ্লিকেশ্যন ফিজ 12 অক্টোবৰৰ ভিতৰতে জমা দিব লাগিব। আৰু ইয়াতে চাওক, যিটো প্ৰথমতে প্ৰিলিমিনাৰী এক্সামিনেশ্যন অনুষ্ঠিত হ'ব, যিটো প্ৰিলিমিনাৰী এক্সামিনেশ্যন অনুষ্ঠিত হ'ব সেইটো 17, 18, 19, 20 ডিচেম্বৰ অনুষ্ঠিত হ'ব। আৰু ইয়াৰ পিছত যিটো মেইন এক্সামিনেশ্যন অনুষ্ঠিত হ'ব সেইটো জানুৱাৰী বা ফেব্ৰুৱাৰী 2023 অনুষ্ঠিত হ'ব। ইয়াৰ পিছতে আছে চাওক, ইয়াতে কি কি পষ্ট খালী হৈছে। তো ইয়াতে SC-ৰ কাৰণে 270টা, ST-ৰ কাৰণে 131টা, OBC-ৰ কাৰণে 464টা আৰু EWS-ৰ কাৰণে 160টা, আনৰিজাৰ্ভৰ কাৰণে 648টা পষ্ট, টোটেল 1673টাকৈ পষ্ট মুকলি হৈছে। তো ইয়াতে চাওক, এই পষ্টটোৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ শিক্ষাগত অৰ্হতা কি লাগিব ইয়াতে কোৱা আছে। শিক্ষাগত অৰ্হতাটো মাথো ডিগ্ৰী পাছ কৰা হ'লেই এপ্লাই কৰিব পাৰিব। তো আপোনালোকে যিকোনো বিভাগৰ পৰা ডিগ্ৰী পাছ কৰা হ'লেই এপ্লাই কৰিব পাৰিব। আৰ্ট, ছায়েন্স, কমাৰ্চ, ইঞ্জিনিয়াৰ যিকোনো হ'লেই পাৰিব। তো ইয়াতে গোটেইখিনি তথ্য আছে। ইয়াৰ পিছতে চাওক, ইয়াতে বয়সৰ সময়সীমা কি লাগিব। বয়সৰ সময়সীমা আপোনালোকৰ ইয়াতে 21 বছৰৰ পৰা 30 বছৰৰ ভিতৰত হ'ব লাগিব যদি জেনেৰেল হয়। যদি SC-ST হয় তেতিয়াহ'লে 35 বছৰলৈ পাৰিব। যদি OBC হয় তেতিয়াহ'লে 33 বছৰলৈ পাৰিব। যদি PWD হয় তেতিয়াহ'লে 40 বছৰলৈ এপ্লাই কৰিব পাৰিব আৰু এক্স ছাৰ্ভিচমেন হ'লে 35 বছৰলৈ পাৰিব। ইয়াৰ পিছত চাওঁ, ইয়াতে যিটো ছিলেকশ্যন প্ৰক্ৰিয়াটো, তো ইয়াতে যিটো ছিলেকশ্যন প্ৰক্ৰিয়াটো হ'ব, প্ৰথমতে প্ৰিলিমিনাৰী এক্সামিনেশ্যন অনুষ্ঠিত হ'ব যিটো ফেজ ওৱানত হ'ব। তো প্ৰিলিমিনাৰী এক্সামিনেশ্যনত যিটো ছিলেবাছ থাকিব সেইটো দিয়া হৈছে। তো ইংলিছ লেংগুৱেজ থাকিব 30 কুৱেশ্যন, কোৱান্টিটেটিভ এপ্টিটিউড থাকিব 35টা কুৱেশ্যন, ৰিজনিং এবিলিটিত থাকিব 35টা কুৱেশ্যন, টোটেল 100 100 মাৰ্কৰ কুৱেশ্যন থাকিব। তো আৰু মেক্সিমাম মাৰ্কছ 100 মাৰ্কৰ কুৱেশ্যন হ'ব আৰু 1 ঘণ্টাৰ হ'ব। তো আপোনালোকৰ যিটো ফেজ ওৱানৰ যিটো প্ৰিলিমিনাৰী এক্সামিনেশ্যন এইটো পাছ কৰিলেই ফেজ টুৰ যিটো মেইন এক্সামিনেশ্যন সেইটো দিব লাগিব। আৰু মেইন এক্সামিনেশ্যনৰ যিটো ছিলেবাছ সেইখিনিও দিয়া হৈছে। তো মেইন এক্সামিনেশ্যনৰ ছিলেবাছটোতো যিটো টেষ্ট হ'ব কম্পিউটাৰ টেষ্ট, তাত প্ৰথম থাকিব ৰিজনিং এণ্ড কম্পিউটাৰ এপ্টিটিউড 40টা কুৱেশ্যন, 50 মাৰ্ক। ইয়াৰ পিছত ডাটা এনালাইচিছ এণ্ড ইণ্টাৰপ্ৰিটেশ্যন 30টা কুৱেশ্যন, 50 মাৰ্ক। ইয়াৰ পিছত জেনেৰেল ইকনমি বেংকিং, তো ইয়াৰ পৰা থাকিব 50টা কুৱেশ্যন, 60 মাৰ্ক। আৰু ইয়াৰ পিছত থাকিব ইংলিছ লেংগুৱেজৰ 35টা কুৱেশ্যন, 40 মাৰ্ক। টোটেল 155টা কুৱেশ্যন থাকিব আৰু 200 মাৰ্কৰ হ'ব আৰু এইটো 3 ঘণ্টাৰ হ'ব। আৰু ইয়াৰ পিছত ডেস্ক্ৰিপটিভ পেপাৰ থাকিব, যিটো লেটাৰ ৰাইটিং বা এছে ৰাইটিং বুলি ক'ব পাৰোঁ। তো ইয়াতে 50 মাৰ্কৰ হ'ব, এইটো 30 মিনিটৰ হ'ব। আৰু টোটেল যিটো মেইনছত 250 মাৰ্ক থাকিব। তো আপোনালোকে যিটো প্ৰিলিমিনাৰী এক্সামিনেশ্যন সেইটো পাছ কৰিলে আপোনালোকে এই মেইন এক্সামিনেশ্যনটো দিব পাৰিব। আৰু মেইন এক্সামিনেশ্যনটো দিয়াৰ পিছত ফেজ থ্ৰী, ফেজ থ্ৰীৰ কাৰণে ইণ্টাৰভিউ লোৱা হ'ব। তো ইণ্টাৰভিউটোত
যদি সিলেকশন পায় তেতিয়া হলে ফাইনাল সিলেকশন পাই যাব তো ইয়াতে ফেজ 2 ফেজ ফেজ 1 ফেজ 2 ফেজ 3 এখিনি থাকিব আৰু ইয়াৰ পিছত চাও হক ইয়াতে যেটো দৰমহাটো কেনেকুৱা হ'ব দৰমহাটো খুবেই ভাল হয় ইয়াতে বেসিক পে 41960 টকাৰ পৰা আৰম্ভ হ'ব লগতে অন্য এলাউন্সেস থাকিব বহুতখিনি আৰু ইয়াতে এটা কথা ইয়াতে অ্যাপ্লিকেশন ফিজটো অকণমান বেছি অ্যাপ্লিকেশন ফিজটো জেনেৰেল EWS আৰু OBC সকলে 750 টকা অ্যাপ্লিকেশন ফিজ দিব লাগিব অনলাইন যোগে অ্যাপ্লিকেশন ফিজটো জমা দিব লাগিব আৰু SC ST PWD সকলে কোনো অ্যাপ্লিকেশন ফিজ জমা দিব নালাগে তো এইখিনি আৰু সব ইয়াৰ পিছতে ইয়াৰ পিছতে আছে ইয়াতে আপোনালোকে এপ্লাই কেনে কৰি কৰিব তো ইয়াতে স্টেপ বাই স্টেপ কোৱা আছে আপোনালোকে এখিনি চাব পাৰিব এপ্লাই আপোনালোকে অনলাইন যোগে কৰিব লাগিব অনলাইন যোগে আপোনালোকৰ ইয়াতে ইয়াৰ ৱেবসাইটটো দিয়া হৈছে www.sbi.co.in/careers তো এইটো ইয়াৰে অফিচিয়েল ৱেবসাইট হয় তো ইয়াতে আপোনালোকে ভিজিট কৰিও এপ্লাই কৰিব পাৰিব নাইবা মই লিংকটো দি দিম তাৰ পৰা ডেসক্রিপশনত যেটো লিংক থাকিব তাৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াৰ পিছত চাওক ইয়াতে যিটো প্ৰিলিমিনাৰী এক্সামিনেশ্যন অনুষ্ঠিত হ'ব সেইটো অসমৰ বহুতকেইখন জেগাত অনুষ্ঠিত হ'ব তো ইয়াতে এক্সামিনেশ্যন চেণ্টাৰসমূহ দিয়া হৈছে তলত আপোনালোকে চাব পাৰে এক্সামিনেশ্যন চেণ্টাৰসমূহ যিটো প্ৰিলিমিনাৰী এক্সামিনেশ্যন অনুষ্ঠিত হ'ব সেইটো অসমৰ ডিব্ৰুগড় গুৱাহাটী যোৰহাট শিলচৰ তেজপুৰ এইকেইখন জেগাত অনুষ্ঠিত হ'ব ইয়াৰ পিছত যিটো মেইন এক্সামিনেশ্যন অনুষ্ঠিত হ'ব সেইটো কেৱল গুৱাহাটীতে অনুষ্ঠিত হ'ব আৰু ইয়াৰ পিছত ইণ্টাৰভিউটো অনুষ্ঠিত হ'ব তো এনেকৈ থাকিব ছিলেকশ্যন প্ৰক্ৰিয়াটো তো যিসকল ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব বিচাৰিছে এপ্লাই কৰিব পাৰে খুবেই ভাল পোষ্ট হয় ষ্টেট বেংকৰ ফালৰ পৰা আহিছে তো এইখিনি আছিলে জনাবলগীয়া কথা আপোনালোকে ভিডিঅ'টো লাইক এণ্ড শ্বেয়াৰ কৰিব তো আজিলৈ আহিছোঁ ধন্যবাদ